একদম কন্ডিশন বেয়া হৈ গৈছে আই আসলতে আমনি টুটকে বেছি মই নিজে আমনি পাইছো উঠা যান স্কুল আছে গলু মলু টু সব গরু গাখে হাই গাইজ গুড ইভিনিং কথা নোলোৱাই হৈছে মুখৰ পৰা এনেইতো বৰ্তমান মই খুবেই ভালে আছোঁ কিন্তু আজি দিনটো ইনফেক্ট কালিৰ পৰা মানে কি হৈছে নাজানো এই ডিঙিৰ পৰা এই একদম পিঠিলৈকে আৰু এই ছাইডটো গোটেই ছাইডটো বিষ হৈছে মানে ইমানেই বেছি বিষ না মই শুব পাৰিছোঁ না উঠিব পাৰিছোঁ না ফিডিং কৰাব পাৰিছোঁ ভালকৈ এনেকৈ তলত চাব নোৱাৰোঁ এনেকৈ ওপৰত চাব নোৱাৰোঁ একদম কণ্ডিশ্যন বেয়া হৈ গৈছে আৰু এতিয়া আবেলিলে একদম মূৰটো মানে এনেকুৱা বিষাইছে এনেকুৱাই বিষাইছে একদম গধুৰ হৈ আহিছে চ' মূৰৰ বিষ ডিঙি বিষ পিঠি বিষ বাকী পেটৰ চিলনি তিলনি এইবিলাক একো বিষ নহয় আৰু আজি যদি কওঁ আজি সোমবাৰ 22 মে আৰু আজি এতিয়া বাজিছে 6:45 অলপ সময়ৰ পিছতে আমাৰ আজি মানে পোৱালিৰ অফিচিয়েলি আজি 7 দিন হ'ব আৰু যোৱা সোমবাৰে জন্ম হৈছিলে তো আজি সোমবাৰ 7 দিন এসপ্তাহ হ'ল আৰু আবেলি জন্ম হৈছিলে তাই 7:10 গতিকে সেই 7:10 আজি এসপ্তাহ হৈ যাব আৰু আজি আজিয়ে তাই নাড়ীটোও সৰিলে আৰু বাকী আৰু কি আপডেট দিওঁ দিনতে ভাবিছিলোঁ এবাৰ ব্লগ কৰিম বুলি কিন্তু দিনৰ পৰাই মই কৈছোঁ নহয় কণ্ডিশ্যনটো ইমানেই বেয়া এতিয়া জাষ্ট ঘৰত বৰ্তমান কোনো নাই মানে মোৰ ভাইটি আছে আৰু শহুৰ আছে শাহুমা মোৰ নিজৰ মা আৰু বৰজনা যোন আহিছিলে গোটেই তিনিটা হেৰিত গৈছে দোকানৰ ফালে ওলাই গৈছে আৰু জয়ে আজিৰ পৰা মানে আকৌ জইন কৰিলে অফিচ জইন কৰিলে গতিকে সি ৰাতিপুৱাই ওলাই গ'ল কামলৈ আৰু এতিয়া মই সোনটোক ক'লোঁ একাপ চাহ বনাই দিবলৈ জাষ্ট খতম কৰিলোঁ একাপ গাখীৰৰ চাহ কাঢ়াকৈ বনাই দিলে সি মই সেয়া খালোঁ মই বোলো খাই পেলাই অকণমান মূৰটো অলপ ভাল লগা নিচিনা লাগিছে মই বোলো ব্লগ এটা আৰম্ভ কৰোঁ যিহেতু আজি এসপ্তাহ হ'ল গতিকে এই দিনটো কেপচাৰ কৰি থ'বলৈ মন যায় মোৰো আৰু আপোনালোককো জনাবলৈ মন গৈছিলে সেই গতিকে ব্লগ এটা আৰম্ভ কৰিলোঁ বাকী মোক দেখি কেনেকুৱা লাগিছে টোপনি ক্ষতি তেনেকৈ মোৰ ইমান হোৱা নাই কিন্তু আজি দিনটোত তাই বহুত দিনৰ পৰা মানে আমনি কৰিছে আৰু আমনি মানে কি তাই আচলতে আমনিটোতকৈ বেছি মই নিজে আমনি পাইছোঁ কাৰণ মোৰ গোটেই এইবিলাক সাংঘাতিক বিষ হাঁহিও এতিয়া খেলি মেলি বোলে খেলি আহিলে তলৰ পৰা আহি পেলাই এতিয়া ভৰি হাত চৰি হাত ধুই তাইও এতিয়া এইবিলাক হোমৱৰ্ক কৰিছে কাৰণ স্কুল তাইও আজিৰ পৰাহে গৈছে তাইও একেবাৰে আমাৰ লগতে সমানে লিভ লৈ লৈছিলে স্কুলৰ পৰা এসপ্তাহ দিন এসপ্তাহ মানে সোমবাৰৰ পৰা শুকুৰবাৰলৈ 5 দিন তাইও যোৱা নাই স্কুল আজি সোমবাৰ হয় আজিৰ পৰা গৈছে 7 ডেইজ মানে এসপ্তাহ কিন্তু তাৰেতো তোমাৰ ছেটাৰডে চানডে বন্ধ হৈ থাকে ন সেই নকৰিবা ফ্ৰকটো কাটি যাব তো পৰহিলৈ তাইৰ স্পেলিং টেষ্ট আছে গতিকে ইমানবোৰ মিছ হৈছে নহয় তাই বহুত মিছ হৈছে তো এইখিনি মই লিখিব দিলোঁ হাঁহি এইটো হৈ গ'ল ন মা এইখিনিতো হৈ গ'ল তুমি এটা কাম কৰা স্পেলিংটোতো নাজানা ন এতিয়া পাৰিবা জানো তুমি এইটো মুখস্থ কৰা মুখস্থ হৈ গ'ল ঠিক আছে ভেৰি গুড অ' কুৱেশ্যন আনচাৰখিনি লিখিছিলা মানে নহয় এইখিনি নহয় তাৰ নেক্সট নুচুবা মা হাঁহিয়ে হাঁহি আচলতে ইমানে মন যায় ভনীয়েকৰ লগত খেলি থাকিবলৈ তাই পিটিক পিটিককৈ আহে আৰু পিটিক পিটিককৈ মানে পোৱালিৰ লগত খেলে এয়া মই তাইক খুৱাই থৈছোঁ এইখন তাইৰ হাতখন চটু চটু হাত তো হাঁহিয়ে আকৌ আহে মৰম কৰিবলৈ আহে আচলতে কিন্তু সেই মৰমটো মানে মৰম হৈ নাথাকে মোৰ কাৰণে ডিষ্টাৰ্বেঞ্চে হৈ যায় কাৰণ এজনীক উঠুৱাই দিয়ে এতিয়া যেনে তেনে মই শুৱাইছোঁ বহুত কষ্ট কৰি আজি শুৱাইছোঁ আজি দিনটো তাই শুৱাই নাই ৰাতিপুৱা ৰাতি একদম বহুত ধুনীয়াকৈ শুলে 2:30 বজাত শুলে যি শুলে একদম ৰাতিপুৱা উঠিছে তাৰপিছত তাই
কেটামান বজাৰ পৰা কেটা 11:30 নে 11 মানৰ পৰা তাই একদম হোৱায়ে নাই গোটেই দিনটো এ হুৱে এ উঠে এ হুৱে এ উঠে আহি এটা কাম কৰা মোবাইলটো আনা নেক্সট কুৱেশ্যন আনচাৰখিনি লিখি লোৱা একেবাৰে তো হেয়াই ফ্ৰেণ্ডছ আজিৰ দিনটোৰ এইখিনিয়ে আপডেট আজিৰ দিনটোৰ এইখিনিয়ে আপডেট আপোনালোকক দিলোঁ এতিয়া জয় আহিব জয় আজি ডক্টৰৰ লগত কথাও পাতিছে মোৰ এই কণ্ডিশ্যনটোৰ কাৰণে মোক খুব পানী খাব দিছে মই এতিয়া পানী চানি সব ইয়াত গোটাইয়ে থৈছোঁ ইয়াত দেখিছে বটল মানে এটাৰ পিছত এটা বটল শেষ কৰি আছোঁ তেতিয়াও কৈছিলে ডক্টৰে যে খুব পানী এটলিষ্ট দিনটোত 4 লিটাৰ পানী খাবা বুলি মোৰ 4 লিটাৰতকৈ কেতিয়াবা এগিলাচ দুগিলাচ কম হৈ আছে কিন্তু মই খাই আছোঁ আজিতো 4 লিটাৰতকৈ বেছি খাইছোঁ মানে আজি 5-6 লিটাৰমান মই খাবলৈ ডক্টৰে কৈছে আৰু এটা মেডিচিনো দিছে জয়ক মেছেজ কৰি দিছে জয় আহোঁতে লৈ আহিম বুলি কৈছে চাওঁ সেইটো খাই লওঁ সেইটো খাই পেলাই যদি অলপ ভাল পাওঁ কাৰণ আজি ভাল পাবই লাগিব ৰাতিটো মই জানো এই জ্বলাব আজি মোক বহুত বহুত জ্বলাব আজি তাই মোক আৰু মোক সেই ষ্ট্ৰেংথটো লাগিব আজি মই ক'ৰ পৰা ষ্ট্ৰেংথ পাম ভগৱান নাজানো আৰু বহুত এতিয়া লাহেকৈ চাহকাপ খোৱাৰ কাৰণে অকণমান ভাল লাগিছে কিন্তু হ'লেও ডিঙিটো হিলাব পৰা নাই একদম হিলাব পৰা নাই চ' আপোনালোকৰ যদি এনেকুৱা হৈছিলে কাৰোবাৰ চিজাইন কৰাৰ পিছত যদি এনেকৈ এসপ্তাহমানৰ পিছত যদি ডিঙি চিঙি পিঠি চিঠি যদি বিষ হৈছিলে কি কৰি পেলাই ভাল পাইছিলে প্লিজ কমেণ্ট কৰিব আৰু কি কৰিব লাগে পিছলৈ সেইটো মোক কমেণ্ট কৰি জনাব চ' এতিয়া এই উঠিছে মই অকণমান ফুচলাওঁ আপোনালোকৰ লগত পিছত কথা পাতিম লিখা গ্ৰেণ্ড কোৱাচোন স্পেলিংটো কোৱা গ্ৰেণ্ডৰ জি আৰ এ এন ডি অঁ গ্ৰেণ্ড ফাদাৰ লিখা ফাদাৰ লিখা কি লিখিলা স্পেলিং কৰা এতিয়া জি আৰ এ এন ডি গ্ৰেণ্ড ফাদাৰ এফ এ টি এইচ ইয়াৰ কেলে নাচি আছা এনেকে বহি থাকা ভালকে এতিয়া লিখা এইটো এইটো কি লিখিছা ইয়ং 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 স্পেলিং কোৱা ৱাই অ' ইউ এন জি ভেৰি গুড তাৰপিছত পেৰেণ্টছ পেৰেণ্টছ স্পেলিং কোৱা পি পে পি এ পেৰেণ্টছ আৰ আৰ ই এন এছ আৰ ই এন টি এছ টি এছ আৰ ই এন আৰ ই এন টি এছ আকৌ কোৱা পি আৰ এ নাই পি এ পেৰেণ্টছ আৰ ই এন টি এছ ভেৰি গুড এইটো কি লিখিলা এল্ডাৰ এল্ডাৰ কোৱা ই এল ডি ই আৰ ভেৰি গুড ভেৰি গুড এইটো হৈ গ'ল তেতিয়াহ'লে ন তেতিয়াহ'লে নেক্সট এইটো লিখা ফ্ৰম হুৱেৰ ডাজ আ বাৰ্ডলিং কেম আউট এইখিনি এইখিনি চাই চাই লিখিব লাগে মা অ'কে ফ্ৰেণ্ডছ চ' 1 ঘণ্টামানৰ পিছত মই আকৌ একে জেগাৰ পৰাই আপোনালোকৰ লগত কথা পাতিছোঁ মোক ডক্টৰে কি দিলে মই সেয়া আপোনালোকক দেখাই দিব বিচাৰিছোঁ আচলতে এইটো টেবলেট এইফালে এগ লৈ আছোঁ সেইকাৰণে এই টেবলেটটো দিছে এটা এতিয়া মই খালোঁ ইয়াৰ নামটো হৈছে ডাৰ্ট ডাৰ্টটোৱে দিছে আৰু প্লাছ সেয়াই পানী খাবলৈ দিছে আৰু ডক্টৰে কৈছে যে মই যদি শুই থাকোঁ তেতিয়াহ'লে মই ডিঙি বিষ আৰু পিঠি বিষটো মই ভাল পাম বুলি শুলে মানে চাগে ইমান বিষটো নহ'ব বুলি কৈছে ডক্টৰে কিন্তু সেনেকুৱা নহয় আচলতে শুলে মানেই মোৰ বিষটো বেছিকৈহে উঠে মানে শুবও নোৱাৰোঁ বহি থাকিলেতো বিষায়ে কিন্তু শুই থাকিলেও বিষায় আৰু প্লাছ ৰঙা চাহ আৰু ব্লেক কফি এই দুটা খুব খাই থাকিবলৈ দিছে এইকেইটা আচলতে খাই থাকিলে টোপনিটো নধৰিব সেইকাৰণে কৈছে মই এতিয়া জাষ্ট একাপ ৰঙা চাহ খালোঁ গাখীৰ চাহ অথনি খাইছিলোঁ 1 ঘণ্টামানৰ আগত এইটো কিন্তু সঁচা হয় যে ব্লেক কফি আৰু ব্লেক টি খালে টোপনিটো নাহে কেলেগে নাহে মোৰ পুৰণা ঘৰত 6 ইয়াৰ্চমান আছিলোঁ মোৰ মানে বহুত বেছি টোপনি লাগিছিলে কিন্তু মই শুব মনে যোৱা নাছিলে এটা কফি আছিলে ফ্ৰিজত সেইটো অকণমান টেষ্ট কৰি চাইছোঁ বা টোপনি খাপাম তাৰপিছত ইমানগাল খালোঁ কি মামীয়ে তাৰপিছত মোক গালি দিলে কি কেলে খালাম মোৰ আচলতে
Cold coffee at Hodia Slay to get high slaven at diet outside to Pony Noah Hosele. To black coffee or Rongasa, Edutamuk advice for his Kaiti Gibole. To Aji Rati, Moy Hitu Habisu, Jetuponi Hoti to Hoboe. Black coffee bonai lobo lehivo. Coffee ogoman ogoman sip sip ke khai thiki masolte etu idea mur monole ohay na sile ete doctor e koidle no eta mane thike tu koise coffee khai thikile tu mur duponi nahe neu to heya kham baki etia moyu ogoman nasta korilu ranga sahor logor ogoman suji khalu karon iman besi bhuk lage etia feeding korai asu je asolte ekane bhuk tu bahut besi ghonai ghonai lagi thake aro ekdom mane adbhut dhoronor bhuk eta lage খাবলে না পালে যেন একদম পাগল হৈ যাম তেনে কাৰণে নালি সিঙি গৈছে এটো থৈ দিছো তো আমা ভালকে থব লাগিব আৰু উঠি যাব পৰাই নাই অলপ আগতে সিঙিলে যে যেতিয়া কথা পাতিছিল তাৰ অলপ আগে আগে সিঙিছিলে তো হে হে এটা ভালকে থৈ দিব লাগিব হেতু আৰু বাস হেখিনি সাউ ইটা এ ব্লগ টু আজি টু হেক কৰিব নোৱাৰিম সকে কাইলো মই কন্টিনিউ কৰিম আৰু মই ইটাৰ ব্লগছ বিলাক ডেট বিলাক দি দিছো আপোনালোকৰ সকে ইটা সুবিধা হয় অকণমান সাবকাৰে কেনেকুৱা পাইছে জনাবলৈ নাপা হৰিব ডেট দি দিয়াৰ কাৰণে আৰু আপ টু ডেট টাইপ লগা হয় তো হৈছে নে নাই হোৱা নে নিদিলেও হ'ব জনাব আপোনালোকে ইটা মামৰ গাখীৰ খায় আৰু মই গৰু গাখীৰ খাও সাউ গৰু গাখীৰ Good morning, guys. So, aji next day hoy aru etia ratipua sota bajise. Etu current scenario hoy ase amar ghorot etia. Ya poali hui ase, ya dangor poali hui ase. Eyat gute kapur. Edal etia moi bahirot uliai dim. Karon rati bahirot notho aru eblak kali rati mane abeli le dhua hoy. Gotike din tu hukabo napale. Rati eneke yate hukuai thoi disu ghorot bhitorote. আৰু এতিয়া হাঁহি উঠাব লাগিব হাঁহি উঠা যান স্কুল আছে গলো মলোটো স্কুল আছে মা উঠা হাঁহি আকৌ শুই গ'লা উঠা তো হেয়াই ফ্ৰেণ্ডছ তো এনেকৈ ৰাতিপুৱা 6টা বাজে বজাৰ পৰা আৰম্ভ হৈ যায় ডিউটি কালি ৰাতি মই ভালকৈ শুলোঁ প্ৰায় 4:30 মানত পোৱালি উঠিছিলে 4:30 নহয় 2:30 মানৰ পৰা 4:30 মানলৈ তাই উঠি আছিলে বাকীখিনি সময় তাই শুয়ে আছিলে আৰু বাছ এতিয়া হাঁহিক উঠাম আকৌ এবাৰ উঠাই মেলি ব্ৰাছ চাছ কৰাই ব্ৰেকফাষ্ট কৰোৱাই তাইক স্কুললৈ পঠিয়াম আৰু তাৰপিছতে গোটেই দিনটোতো জানেই কি হয় তো ফ্ৰেণ্ডছ আজিৰ এই ব্লগটো ইয়াতে সামৰি দিছোঁ আশা কৰিছোঁ আপোনালোকে চাই ভাল পাইছে পুনৰ চেষ্টা কৰিম আন এটা ব্লগ ষ্টাৰ্ট কৰিবৰ কাৰণে তেতিয়ালৈ হাঁহি থাকিব ফুটি থাকিব বাই বাই